গৌরব গগৈ ডাঙরিয়া একদিন দেখিছে যে তেওঁৰ পরাজয় নিশ্চিত। সাংসদ হৈ আছিলে বা পিতৃ মুখ্যমন্ত্রী আছিলে, কোনো কষ্ট নকৰাকৈ সাংসদ হৈ আছিলে আৰু আপোনালোকৰে সাংসদ হৈ আছিলে কোনো কাম নকৰাকৈ। গতিকে তেখেতৰটো অলপ মনটো বেয়া থাকিব যিহেতু তেখেত ডেৰৰ পৰা দুই লাখ ভোটৰ ব্যৱধানত হাৰাটো কনফাৰ্ম। গতিকে তেখেতৰ মনটো অলপ বেয়া লাগি থাকিব আৰু বহুদিনলৈকে তেওঁ সংসদীয় ৰাজনীতিৰ পৰা আঁতৰি থাকিব লাগিব। গতিকে নিশ্চয়কৈ খং উঠাটো তেখেতৰ স্বাভাৱিক। কোনো ইলেকশ্যন ৰিলেটেড কথাত নাই যোৱা বুলি কৈছে, তাৰপিছতো তেওঁ ইমান খং কৰাৰ মই তাকে কৈছোঁ যে গৌৰৱ গগৈ ডাঙৰীয়াই একেদিন দেখিছে যে তেওঁৰ পৰাজয় নিশ্চিত। সাংসদ হৈ আছিলে বা পিতৃ মুখ্যমন্ত্ৰী আছিলে, কোনো কষ্ট নকৰাকৈ সাংসদ হৈ আছিলে আৰু আপোনালোকৰে সাংসদ হৈ আছিলে কোনো কাম নকৰাকৈ। কলিয়াবৰ ৰাইজৰে সাংসদ হৈ আছিলে কোনো কাম নকৰাকৈ। মই আপোনালোকে এটা প্ৰশ্ন সুধিব খুজিছোঁ, তেখেত 10 বছৰ সাংসদ হৈ থাকিলে কলিয়াবৰ সমষ্টিত কিবা এটা বিশেষ উল্লেখনীয় কাম তেখেতে কৰিলে নেকি? মই ইমান নাজানো, আপোনালোকৰ পৰা জানিব খুজিছোঁ যে গৌৰৱ গগৈ ডাঙৰীয়াই 10 বছৰত এইটো উল্লেখনীয় কাম কলিয়াবৰ সমষ্টিৰ কাৰণে কৰিলে, অমুক ঠাইত কৰিলে, কিবা আছে নেকি? মই আপোনালোকৰ পৰা জানিব খুজিছোঁ। মোৰ বোধেৰে নাই। গতিকে কাম নকৰাকৈ তেওঁ দিন পাৰ কৰিছিল, এইবাৰ তেখেতে হাৰিব, গতিকে তেখেতৰ খং উঠাটো স্বাভাৱিক।